নাই, ছোৱালীটোত বিশেষ বহুত দুখ, বহুত বেদনা, আমি লৈ থাকিব লগা হৈছে। বহুত অনুৰোধ কৰিলোঁ আপোনালোকক, কিন্তু লাষ্ট টাইমত যাই 1000কে পইচা পাওঁ, কিন্তু 1000 টকাইদি আমি মিলাব নোৱাৰোঁ। মালিক শাৰীৰিকভাৱে বহুত দুৰ্বল, যেতিকে আমি অনুৰোধ কৰিছোঁ আপোনালোকক, আপোনালোকে যাতে আমাক শাৰীৰিকভাৱে ছোৱালীটোক যাতে সহযোগ কৰাৰ কাৰণে, বেমাৰ চোৱাৰ কাৰণে আমাক কিবা এটা সহায় কৰে। ছাৰহঁতক কৈছোঁ আৰু, ছাৰহঁতে যি কৰে তাৰমানে ছোৱালীটোক আমি ভাল ৰাস্তাত যাতে আমি ভাল মেডিকেল এখনত নি ভাল কৰিব আনিব পাৰোঁ, তাৰ কাৰণে ছাৰহঁতৰ ওচৰত ক্ষমা খুজিলোঁ, যাতে ছাৰহঁতে আমাক সহায় কৰে। খুৰাদি জিলা নলবাৰী। যেতিয়া আইচত জন্ম হোৱাৰ লগে লগে আইচত থবালোঁ, থোৱাৰ পিছত আইচত থব দিছিল, আমাৰ পইচাৰ অভাৱত থব পৰা নাছিলোঁ। থব নোৱাৰাৰ পিছত ইতিমধ্যেতো ভালেই আছিল, লাষ্ট ফিনিচিঙত আপিটোতো বুলিব নোৱাৰে, বহিব নোৱাৰে, কথা ক'ব নোৱাৰে, আৰু পিছত দিকে টানে বহুত টকা পইচাখিনি খৰচা দেখলি আছিল, সেইগুলো কৰিলোঁ। একদিন যাওঁ, একদিন যাই দুদিন ফিৰি হ'ল কাম কৰিব যায়, উপায় নাপাই পেলাই দেখলি পইচা লাই ধুনীয়া দেখলি শেষে কৰিলোঁ। আৰু গুৱাহাটীত জিম জিকো নিলোঁ দুবাৰমান, নিয়াৰ পিছত তাতে যেখলি পৰীক্ষা কৰিব আছে তাৰ আধা কৰিলোঁ, বাকীখিনি কৰা নহ'ল জি এম জি। এতিয়া হিমন্ত বিশ্ব শৰ্মাক কাটৰ হিচাপে অনুৰোধ কৰছোঁ, যাতে সু হিচাপে আপিটোক নামান চায়, চোৱাৰ পিছত বৰ শান্তি পালোঁ হয় চিকিৎসাৰ কাৰণে। সেইখিনিটো ছোৱালীটোক গাখীৰ আৰু মেৰি বিস্কুট খোৱাতে তাৰমানে সেই কৰি যায়, 1000কে পাইছে মাহত। উন্নত চিকিৎসাৰ কাৰণে ছাৰক অনুৰোধ কৰি কৈছোঁ, যাতে ছোৱালীটোক যাতে সু হিচাপে চাই, আৰু মোৰতো সেইখিনি সক্ষম নাই বাহিৰক নিবাৰ কাৰণে। সেইখিনি কৰিলে মই বিশেষকৈ বহুত শান্তি পালোঁ হয়।